ফাইডিংৰ পিছত তমাম ফুল ফুলি আছে আৰু এখন পুৰা টকলা পাহাৰ আৰু ট্ৰেইনৰ পুৰা সন্মুখ দেখা হৈ গৈছে ইঞ্জিনৰ ওপৰত উঠি গলো দেখিটো চাইলো কি আছে ভিতৰত আহি পাই গলো আগৰতলা ষ্টেচন বাছেৰে লৈ আহিলে ইয়াতে ব্ৰেকফাষ্ট দিলে ব্ৰেকফাষ্ট খোৱা নাই এতিয়াও এয়া ষ্টেচনৰ ভিতৰলৈকে এতিয়া সোমাই যাম ট্ৰেইন আছে 7:30 বজাত পেকেট লাঞ্চ দি দিলে ৰাতিপুৱা আগৰতলাৰ পৰা আমি গৈ থকা অৱস্থাত কেনেকুৱা ধৰণৰ বাহিৰত পৰিৱেশ হৈ থাকে তাকে দেখাবৰ কাৰণে চেষ্টা কৰিছো ট্ৰেইনত চাওকচোন বাৰু বাহিৰত অকণমান বহুত ঠাণ্ডা ফেৰফেৰীয়া বতাহ মাৰি আছে পুৰা কুঁৱলীয়ে কুঁৱলী তামাম কুঁৱলী হয় বলছ না এচিৰ ভিতৰত মানে তামাম প্ৰবলেম খোৱা বস্তু একো নাহে সেইকাৰণে বাহিৰত আহি গলো ইয়াতে লগৰ কেইজনমান আছে ইয়াতে তেওঁলোকে আনি কিনে দিলে আমি ইয়াতে বহি লৈছো আৰু পুৰা খাই আছো আৰু টিপ টপ চাহটো কাৰণে বাহিৰত আহি কিনে আমি খাই দিলো চাহ ধৰ্মনগৰত দৈ পাই গলো চাওক না মিঠা দৈ বোলে সকলোৱে খাইছে ময়ো খাওঁ আৰু এইয়া উৰা খোৱাত ব্যস্ত গোটেইবিলাক এই লক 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 এতিয়া হাফলং আহি পাওঁ পাওঁ অৱস্থা আৰু ইয়াৰে প্ৰাকৃতিক সৌন্দৰ্য কি চাব তাকে অকণমান দেখুৱাব বিচাৰিছোঁ আপোনালোকক চাওকচোন বাৰু ভিডিঅ'টোত আগলৈকে পাই গলো সুৰংগৰ মাজে মাজে যাম আৰু আমি পুৰা সুৰংগ গোটেইটো সুৰংগ কিমান দীঘল হয় ময়ো নাজানো এইটো সুৰংগ লাইটবিলাক অট'মেটিক জ্বলি উঠে যদি ট্ৰেইনখন যায় তেতিয়াহে জ্বলে এনেই এইবিলাক অফ হৈ থাকে পুৰা সুৰংগৰ মাজে মাজে এইফালে চাওক না এইফালে আৰু নেজেৰা হয় বাপ ৰে বাপ কেনেকুৱা নেজেৰা মজা লাগিছে চালিয়া নেজেৰা হয় চাওক না মন মোহিনীয়া নেজেৰা হয় ভাবি চাওকচোন বাৰু আপোনাৰ ঘৰখন যদি অ' তাত হ'ল হয় কেনেকুৱা লাগিলে হয় এই ওপৰত একদম টিলাত গোটেই এইবিলাক ভূমিস্খলন হৈছিলে এটা টাইমত ৱাও ইয়াতে বাইক লৈ আহি কিনে ৰাইড কৰি বেয়া মজা লাগিব দেই কিন্তু এইবিলাক পুৰা নতুনকৈ কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে এনেকুৱা দেখা যায় আৰু এয়া নদী নদীৰ পাৰে পাৰে পুৰা গৈ আছোঁ আকৌ এটা সুৰংগ পাই গ'লোঁ সুৰংগ সুৰংগ সুৰংগৰ সিপাৰে এইখন পাহাৰ পুৰা পাৰ হৈ যাব তলে তলে পুৰা গৈ আছে বান্দৰখাল পাই গলো বান্দৰখাল ষ্টেচন এইবিলাক জেগাত সন্ধিয়া কিজানি মোটামুটি 5টামান বজাতে পুৰা আন্ধাৰ হৈ যায় অঁ 4টামান বজাৰ পৰা আন্ধাৰ হৈ যায় চাগে ঠাণ্ডাটোও অলপ বেছি চাগে ইয়াতে নহয় এই পাহাৰুৱা এলেকাত আৰু এইখন কি জানে এইখন পুৰা লাইনৰ পাত্তিবিলাক চেক কৰিবৰ কাৰণে এইখন চলায় এই গাড়ীখন এই গাড়ীখন পাত্তি চেক কৰে ইয়াতে আগত বহি লৈ আৰু মটৰ আছে মটৰ চলাই দিয়ে গৈ থাকে আৰু ইঞ্জিনিয়াৰ বহি কিনে ৰখি দিলে গাড়ী আহি ভাল লাগিলে কিবা এটা বান্দৰখাল পাই গ'লো ইয়াৰ পিছত আৰু কিবা পাওঁ এই পাহাৰখন চাওকচোন বাৰু এই কেনেকুৱা চিনেৰি হয় আহি আহি পাই গ'লো জাতিংগা জাতিংগা লামপুৰ
itu ada stasiunnya hoy Jatinga, jadinya ki sorai bilang ya suicide korre beli dia koye, ini jaga tuh Jatinga. Wow, modal scenario kan agi tuh di sini, dunia hoy. Stasiunnya ibu bay ini ke? New Haflong. এতিয়া আহিছে নিউ হাফলং এইবিলা ভূমিস্কলন যেতিয়া হৈছিল ন নিউ হাফলং গুটে ষ্টেচনটো পোট খাই গৈছিল এইবিলা পাহাৰে গুটে আহি গৈছিল ইয়াৰে ষ্টেচনটো গুটেটো ধ্বংস কৰি দিছিল এইবিলা এতিয়াও এনেকুৱা অৱস্থাতে আছে ৰব দেখাই আছো জুম এইবিলা চাওক কেনেকুৱা হৈ গৈছিল গুটে পাহাৰ ভাঙি গিনে আহি গৈছিল তললৈকে বই আৰু এইবিলা গুটে ভূমিস্কলন আগৰ ফালে সাগে আৰু আছে এবার যে বানপানী হৈছিল তারে এখন সিন দেখাই দিছো সাউ শুনবাৰ ওপৰত আ এক ডিজে না ইয়ে আৰে হা ফটো ওকে ওকে ফটো উঠালে বেয়া পায় আৰু এনেকে লৈ ললো অমিতা খাবৰ কাৰণে এক বিৰিয়ানি সিৰিয়ানি এনেকে লগাই থৈ দিয়া আছে এবিলাক লোকেল ফ্ৰুইট হয় মজা আৰু আৰু গুটে এবিলাকৰ পৰা পাহাৰ ভাঙি কিনে আহি গৈছিল নিউ হাফলং ষ্টেচনটো গুটে ধ্বংস কৰি পেলাইছিল এবিলাক চাওকচোন এবিলাক গুটে বান্ধি দিলে এতিয়া পুৰা মজে মজাকে বান্ধি দিলে এতিয়াতো বহুতে ভাল হৈ গ'ল নিউ হাফলং ষ্টেচন মজা হৈ গ'ল এবিলাক গুটে পোট খাই গৈছিল এবিলাক গুটে পানীৰে পোট খাই গৈছিল পানী বুকা এবিলাকৰে পোট খাই গৈছিল দেখা পাইছিলো আৰু নিউজত এতিয়াও অকণমান অকণমান ধ্বংস হবে এবিলাক আছে আৰু পুরি সবজি আন্ডা পোলাও মজা আগে রাখি থ দিয়ে আছে ধুনিয়া ফটো তুলিলে ইয়াতে গালি পারে এইবিলাক চাওক গোটেই ফ্ৰিজ বেছি থকা এওঁলোকে গালি পাৰি দিয়ে যদি এওঁলোকক ভিডিঅ' কৰা যায় লোকেল হয়তো এয়া দেখিছে পুলিচেও মানা কৰে এইবিলাক ফ্ৰিজ বেছি আছে পুৰা এইবিলাক ৰৈ গ'ল মাল আকৌ সজাই সজাই থৈ দিয়ে এইবিলাক চফা মৰি আছে এইবিলাকৰ পৰাই বৈ আহিছিলে গোটেই মাটি পানী বালি চব নামি আহিছিলে আৰু গোটেই হাফলংখন গোটেই চেচ কৰি দিছিলে নক'ব আৰু একদম ওপৰৰ পৰা আহিছিলে হয়নে নহয় ভাই গোটেই হাফলং পোট খাই গৈছিল এইবিলাক চাওক গোটেই হাফলঙত পোত যোৱা অৱস্থা এতিয়াও ইয়াৰে চাফাই অভিযানৰ কাম চলি আছে পাহাৰবিলাকত গোটেই প্ৰটেকশ্যন বান্ধি আছে গোটেই ভূমিস্খলন হৈ কিনে আহিছিলে এই পাহাৰবিলাকে গোটেই খহি আহিছিলে তললৈকে আৰু এইবিলাকৰ প্ৰটেকশ্যনৰ ব্যৱস্থা এতিয়া কৰি আছে অ' ছাৰ বহুত মানুহৰ খং আমি এচিত ভিডিঅ' বনোৱাৰ কাৰণে সেইকাৰণে নৰ্মেল ডাবাত আহি গ'লোঁ আৰু খং কৰি থকা মানুহবিলাকক চাম আমাৰ এই আছা ক'ত বহি আছে এইফালে ওপৰত এইফালে আৰু এইফালে বস পুৰা হৈ আছে এইফালে কি হ'ব ভিন্দুৱে হ'ব নেকি মানে ফুল ফুলি আছে নহয় ফাইডিঙৰ পিছত তামাম ফুল ফুলি আছে আৰু এইখন পুৰা টকলা পাহাৰ আৰু ট্ৰেইনৰ পুৰা সন্মুখ দেখা হৈ গৈছে মজা আৰু এইবিলাক গোটেই সূৰ্যকান্তি ফুল ফুলি আছে এইবিলাক চাইডত যে দেখিছে এইবিলাক গোটেই সূৰ্যকান্তি ফুল এইবিলাক চাইডে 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 চালিয়া নাজাৰা হয় বহুতে ধুনীয়া হয় বহুতে বেছিকৈ ধুনীয়া লাগিছে নক'ব আৰু মজা আৰু ইয়াতে এই গাড়ীখনলৈকে চাওকচোন এনেকৈ যদি এখন কিবা এখন চলাব পাৰিলোঁ হয় কেনেকুৱা চালিয়া লাগিলে হয় এইখন স্কৰ্পিঅ' যেন পাইছোঁ দেই বহুত দূৰত আছে 2 কিলোমিটাৰমান দূৰতে আছে চাগে 1 কিলোমিটাৰমান দূৰত থকা যেন লাগিছে মাতৃ হৈ গ'লো
এবিলা গুটে ফ্লাওয়ারস হয় গুটে সূর্যকান্তি ফুল মজা হয় এনে ফুলি আছে এবিলা এনে এনে ফুলি আছে কি সব নজরা আর বাস যোয়া এইটুই হল রাস্তা এখন দলং বনাই দিছে বাস যোয়ার কারণে বহুত উপরে বনাইছে আগো আহি গল সুরঙ্গ এখন লামটিং পাই গলো লামটিং স্টেশন আর স্টেশনের বাহিরত এনে আর ওলাই আইছো একো নাই স্টেশন তো খালি স্টেশন হয় পুরা খালি স্টেশন লামটিং ট্রেনের পুরা আগলকে আহি গলো চাও এবার কেনকা হয় এই ইয়াতে পাইলট বহি আছে স্যার কিতনা টাইম রুকেগা 10 মিনিট ও ও ক্রসিং হ্যাঁ ক্রসিং আছে এখানে একো কব নয় স্যার একবার আন্ডার যা সকতে হ্যাঁ কিয়া এ ডাঙর ইঞ্জিন হয় বাপরে এখানে লয়ে আইছে আর আমাক হ্যাঁ মস্ত ইঞ্জিন আমার বেলেগ এটা এক্সপিরিয়েন্স লই ললো আমি পুরা ইঞ্জিনের উপর উঠি কিনে আর সিহতে কিন্তু বহুত নয়জর মাজত থাকে নহয় জানো স্যার ইমান নয়জ হয়ে থাকে বাপরে বাপ আপনার বহিয়ে থাকিলে আমি গই কিনে পুরা ইঞ্জিন যাই কিনে চাই আহিলো